সিনেমা সিনেমা লগা কাহিনী। ধন সম্পত্তিয়ে যে সফলতার হেঙার হব নোৱাৰে তার উৎকৃষ্ট উদাহরণ ভারতীয় সিনেমার সফল অভিনেতা যশ। I don't like it. I avoid. KGF সিনেমাখনৰ দুইটা সংস্কৰণে ব্যাপক সমাদৰ লাভ কৰাৰ পাছত যশ সমগ্ৰ বিশ্বৰ চিনেমা জগততে এটা চিনাকি নাম হৈ পৰিছে। দক্ষিণৰ চিনেমাত বহু বছৰ ধৰি অভিনয় কৰি থকা যশৰ জীৱনটো এতিয়া আমি দেখাৰ দৰে ইমান সহজ নাছিল। শিক্ষা সম্পূৰ্ণ কৰাৰ পাছত জেপত মাত্ৰ 300 টকালৈ যশ আহিছিল বেংগালুৰুলৈ। আৰু তাৰ পাছত এতিয়ালৈকে অভিনেতাজনে পিছলৈ আৰু ঘূৰি চাব লগা হোৱা নাই। কষ্ট পৰিশ্ৰম আৰু একাগ্ৰতাৰ বলেৰে প্ৰথমে চিনেমাৰ ছেটত কাম কৰা যশ আজি দেশৰ ভিতৰতে এগৰাকী অন্যতম ধনী অভিনেতা। যশৰ দেউতাক আছিল এগৰাকী বাছ চালক। এটা দৰিদ্ৰ পৰিয়ালত জন্ম হৈ হাজাৰটা অভাৱৰ মাজত ডাঙৰ হৈছিল যশ। তথাপিও যশে দেখিছিল জীৱনটো ৰঙীন কৰি তোলাৰ সপোন। এসময়ত থাকিবলৈ এটা ভাল ঘৰ নথকা যশৰ আজি আছে দেশৰ বিভিন্ন ঠাইত 5টাৰো অধিক অট্টালিকা। বাছ চালকৰ পুত্ৰ হৈ আজি এক সফল অভিনেতা হোৱা যশৰ ওচৰত আছে কোটি কোটি টকাৰ বিলাসী গাড়ী। কষ্ট আৰু একাগ্ৰতাৰ ফল কিমান মিঠা সেয়া হয়তো যশৰ বাহিৰে আন কোনেও সহজে বুজি নাপায়। জেপত মাত্ৰ 300 টকালৈ ঘৰৰ পৰাই ওলাই ল'ৰাটো আজি 300 কোটি টকাৰ মালিক। ২০০৮ চনত প্ৰথমখন ছবিত মুখ্য চৰিত্ৰ অভিনয় কৰিবলৈ সুযোগ পোৱা যশে আজি এখন ছবিৰ বাবে মাননি লয় 5-6 কোটি টকা। সঁচাকৈ যেন এটা চিনেমা চিনেমা লগা কাহিনী। নিউজ ডেস্ক রিপোর্ট, রিডস টাইম।